এতিয়া মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্য প্ৰফেছৰ শিক্ষকতাৰ দৰে বৃত্তিক ঢাল তৰোৱাল নকৰিব। ধন্যবাদ। এইবাৰ দৰং জিলাৰ শিক্ষক দিৱসত আহ্বান মুখ্যমন্ত্ৰীৰ। মহান ব্ৰতলৈ ৰূপান্তৰ কৰিছে, আনক সমালোচনা কৰাতকৈ নিজৰ কাম কৰি যোৱাৰ আহ্বান। উপস্থিত হৈছেহি মাননীয় সাংসদ শ্ৰীযুত ৰামেশ্বৰ তেলিদেৱ। ৰাজ্যৰ শিক্ষা বিভাগৰ উদ্যোগত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত শিক্ষক দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠান। কৃতি শিক্ষকক ৰাজ্যিক বঁটা প্ৰদান। নাকৰ মূল্যায়নত A+ তথা A++ গ্ৰেড পোৱা মহাবিদ্যালয়ৰ অধ্যক্ষ। UGCৰ পৰা স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ মৰ্যাদা লাভ কৰা মহাবিদ্যালয়সমূহৰ অধ্যক্ষ তথা বিভিন্ন পেটেণ্ট লাভ কৰা মহাবিদ্যালয়ক সম্বৰ্ধনা জ্ঞাপন। শুভাৰম্ভ হ'ল প্ৰধানমন্ত্ৰীৰ উচ্চতৰ শিক্ষা অভিযান আঁচনিৰো, যাৰ অধীনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে লাভ কৰিছে 100 কোটি টকা। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটি নতুন ছাত্ৰীনিবাসৰ আধাৰশিলা আভাসী ৰূপত স্থাপন কৰিবলৈ মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত অনুষ্ঠানটোত উপস্থিত থাকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে, শিক্ষকতা বৃত্তিক ঢাল তৰোৱালৰ দৰে ব্যৱহাৰ কৰিব নালাগে। ৰাজ্যৰ শিক্ষাখণ্ডত উচ্চতৰ মাধ্যমিক পৰ্যায় পৰ্যন্ত পঢ়া শুনা এৰি পেলোৱা বা ড্ৰপ আউট শিক্ষাৰ্থীৰ সংখ্যা হ্ৰাসৰো পোষকতা মুখ্যমন্ত্ৰীৰ। যিসকল প্ৰকৃত শিক্ষক তেওঁলোকে শিক্ষকতাক ঢাল আৰু তৰোৱাল হিচাপে ব্যৱহাৰ নকৰে, কিন্তু যিসকলে শিক্ষকতা নকৰে চাকৰি কৰে তেওঁলোকে শিক্ষকতাক ঢাল আৰু তৰোৱাল হিচাপে ব্যৱহাৰ কৰে। মই ভাবোঁ যে ঢাল আৰু তৰোৱাল হিচাপে ব্যৱহাৰ কৰা শিক্ষকতাই আমাৰ সমাজ জীৱনত আগবঢ়াই লৈ যাব নোৱাৰে। আমি সেইসকল শিক্ষকৰ পৰা শিকিব লাগে যিসকল শিক্ষকে শিক্ষকতাক এক পবিত্ৰ ব্ৰত হিচাপে জীৱনত গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী আৰু ক'লে, ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহে কৰ্মদক্ষ শ্ৰমিক সৃষ্টিৰ বাবেও আগভাগ ল'ব লাগে। আমি উদ্যমিতাৰ সৃষ্টি কৰা নাই, আমি ভাল শ্ৰমিকৰ সৃষ্টি কৰা নাই, আৰু একো একোজন শ্ৰমিকে আজি যেতিয়া তেওঁলোকে শিক্ষা ল'ব 300 টকাৰ পৰিৱৰ্তে 3000 টকা দিনত উপাৰ্জন কৰিব পাৰে, কিন্তু আমি যিহেতু আনস্কিলক স্কিলৰ কাম দিছোঁ, আমি 300 টকাতে আমাৰ কামটো আমি সমাধান কৰোঁ। এটা বিল্ডিঙো ভাল নাথাকে, ঘৰত বনোৱা বিল্ডিঙে হওক, ৰাজহুৱা বিল্ডিঙে হওক, কোনো বিল্ডিঙেই 6-7 বাৰ বনোৱাৰ পিছত ৰিপেয়াৰিং নকৰাকৈ ভাল না। অনুষ্ঠানটোত উপস্থিত আছিল শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু। শিক্ষামন্ত্ৰীয়ে ক'লে, শিক্ষকসকলে শ্ৰেণীটোৰ মেধাৱী কম মেধাৱী সকলো ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত সমানেই আদৰ যত্ন ল'ব লাগে। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও সেই অন্ত্যোদয়া মানৱতাবাদী দৰ্শন ল'ব লাগিব। দৰ্শন লৈ যিসকল ছাত্ৰ ছাত্ৰী লাষ্ট বেঞ্চত বহি আছে তেওঁলোকক কেনেধৰণে জীৱনত জীৱিকাৰ বাবে তেওঁলোকক পথ দেখুৱাব, সংস্থাপনৰ বাবে পথ দেখুৱাব, তেওঁলোকক এটা স্কিল প্ৰদান কৰিব, তেওঁলোকক শিক্ষা প্ৰদান কৰিব, তাৰ বাবে নিজকে নিয়োজিত কৰিব লাগিব। দ্য লাষ্ট ষ্টুডেণ্ট অৱ দ্য ইউনিভাৰ্চিটি, দ্য লাষ্ট ষ্টুডেণ্ট অৱ এ কলেজ, দ্য লাষ্ট ষ্টুডেণ্ট অৱ এ স্কুল নিড এটেনশ্যন। ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, ৰিপৰ্ট DY365।